আপোনালোকক আজি এটা ভিডিও দেখাম। ইমান ধুনীয়া গান গাইছে এজন লড়াই, আপোনালোকে চাই থাকক। যোৰহাট বুঢ়া চাৰিআলি কাষতে এজন লড়াই অন্ধ হয়, তেখেতে ইমান ধুনীয়া সুৰ লগাই গান গাইছে, ইমান ধুনীয়া সুৰ কণ্ঠ, ইমান ধুনীয়া, আপোনালোকে চাই থাকক। এয়া এজন লড়াই দিম বাৰু গান গা ভিডিঅ' কৰি আছো। এজন ল'ৰা চক ইমান ধুনীয়া সুৰ, তেখেত অন্ধ নেদেখে, তেখেত ইমান ধুনীয়া, তেওঁ ইমানেই ধুনীয়া লাগিছে। তোমালোকৰ ঘৰত কোন কোন আছে ভাইটি? ঘৰত অকল মা আছে। মা? অঁ অঁ। তুমি এনেই গান গাই পেলাই উপাৰ্জন কৰি ঘৰ চলাই আছা ন? অঁ অঁ। আচ্ছা আচ্ছা। তোমাৰ নামটো কি? পংকজ দত্ত। আচ্ছা। দেখিছে ৰাইজসকল কিমান ধুনীয়া গান গাইছে তেখেতে,
কিমান ধুনিয়া সুৰ কণ্ঠ কিমান ধুনিয়া তেওঁ এই গান গায় তেওঁ ঘৰ চলাই আছে এটকা দুটকা উপাৰ্জন কৰিয়ে তেওঁ ঘৰখন চলাই আছে ইমান ধুনীয়া গান গায় পথৰ পথত গান গায় তেখেতে বৰুৱা চালী বৰুৱা চালী এছ টি চি বাছনৰ সন্মুখত তেওঁ পথৰ পথত বহি পেলাই তেওঁ গান গায় উপাৰ্জন কৰি ঘৰ চলাই আছে তেখেতৰ ঘৰত মাক আৰু তেওঁ বোলে Oh,